এখন নৈ, নৈৰ ওপৰত এডাল বাহৰ হাকু, আৰু এই হাকুৰেই বিপদসংকুলভাৱে পাৰ হৈছে ইজনৰ পিছত সিজন। কোনোবাই যদি বিদ্যালয়লৈ গৈছে, কোনোৱে আকৌ কান্ধত চাইকেল লৈও হাকুৰে পাৰ হৈছে নৈ, কাৰণ তেওঁলোক উপায়হীন। এই দৃশ্য গোৱালপাৰাৰ লক্ষীপুৰৰ তদন্তপাৰা গাঁৱৰ। এই হাকুখনেই গাঁওবাসীৰ বাবে বহিঃজগতৰে যোগাযোগৰ একমাত্ৰ সাধন। বাৰে বাৰে আবেদন জনায়ো গাঁওবাসীয়ে লাভ নকৰিলে এখন দলং, যাৰ বাবে কাঠিৰ ধন ভাঙি বনালে এই বাঁহৰ হাকু। অৱশ্যে পূৰ্বে এখন কাঠৰ দলং আছিল যদিও তিনি বছৰ পূৰ্বে সেইখনো ব্যৱহাৰৰ অনুপযোগী হৈ পৰে। তেতিয়াৰে পৰা এই হাকুখনেৰেই বিপদসংকুলভাৱে অহা যোৱা কৰি আহিছে গাঁওবাসীয়ে। ল'ৰা ছোৱালী একেবাৰে বহুত অসুবিধা আছে, এইফালে যাব নাপায়, এইফালে গাড়ী আনিব নাপায়, বহুত অসুবিধা। চাৱাকেইটা কামত যায়, ৰাতি 11টা 12টা মানত আহে, বিৰাট অসুবিধা। আনকি এখন দলঙৰ অভাৱত নিশা সাঁতুৰিও পাৰ হ'ব লগা হয় কোনো কোনোৱে। সেয়েহে উপেক্ষিত অৱহেলিত গাঁওবাসীৰ অনুৰোধ, শীঘ্ৰে চৰকাৰে তেওঁলোকক সমস্যাটোৰ প্ৰতি সুদৃষ্টি প্ৰদান কৰক, অচিৰেই দলং নিৰ্মাণৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰক। ঘৰে প্ৰতি পইচা কিছুমান কালেকশ্যন কৰি পেলাই এইখন আমি হাকো বনাই দিলোঁ। পাৰ হ'বতো লাগিবই, আমাৰ যিটো অচল অৱস্থা সেইখন যাতে সুচল কৰি দিয়ে, এটা পকা দলঙৰ ব্যৱস্থা কৰি দিয়ে, তাকে মই কামনা কৰিছোঁ। গোৱালপাৰাৰ লক্ষীপুৰৰ পৰা জিতু ৰাভাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।